বহুত দিনৰ মূৰত এটা নতুন ভিডিঅ' বহুত দিন মানে প্ৰায় ওৱান উইক পিছত এটা ভিডিঅ' আৰু গৈ আছোঁ এটা জেগাত ক'ত গৈ আছোঁ গম পাই যাব ভিডিঅ'ত থাম্বনেইল দেখা পাই অলপ গম পাইছে চাগে থাম্বনেইল আৰু কিবাটো দেখা পায় চাওঁ কি হ'লে পৰিল ক'ত খুন্দালাকে এই আগৰ গাড়ীখন খুন্দাইছে চাগে পূৰা পচি হেলমেটটো আছে কাৰণে আকৌ দুখ বনাই আৰু বিন্দাছ উঠছে 150 rupiah deh gak naik yang kur 150 rupiah deh gak Wow rasta gari rokhai kini enke sobji loe se wow nice kura nice bahut bodhiya kam kore se phal lagi sa mor mon tu rati pa borukhun di sel dhara khara ro itya ro botol tu rekho dharbai nori mane pakla lagi si botol tu নালা সময় দেখো গাড়ি কাম হয়েছি যক করা যক আপনি যক আপনি মানে রাস্তার মাঝে ওখানে ধরিয়েছে এই ওখানে আছে বলে তো গৈ আছোঁ তিগিটাৱাৰৰ ফালে এইপিনে এটা বঢ়িয়া জেগা আছে আগতেও গৈছিলোঁ কিন্তু ভিডিঅ' বনোৱা নাছিলোঁ আজি যিহেতু টাইম পাইছোঁ যিহেতু বনাই আহোঁ আৰু এনেকৈ টাইমো নাপাওঁ ডিউটি থাকে ঘৰৰ কাম থাকে এনেকৈ টাইম নোপোৱা নাপাওঁৱেই আৰু বেছি সেইটো কাৰণে যাই আছোঁ ser jai ra kana to lob hal ko se agot kor rasta to no hoy paka ase maje maje ekhini para paka ase ha aro upro to paka ase ara te পাকা কৰি আছে শিলচিল পেলাও আছে তো আহিছোঁ আমি টিভি টাৱাৰৰ ইপিনে কাইলিপাৰা হৈ আহিলে এইটো চাইডে আহিছোঁ কাৰ্গিল বুলি কয় জাহানে নাম ভালদৰে নাজানো এইটো চাইডে আহিছোঁ এইটো চাইডে পাহাৰৰ ওপৰত আগতে আহিছিলোঁ কিন্তু ভিডিঅ' বনোৱা নাছিলোঁ তো আজি আহি কিনে ভাবিলোঁ ভিডিঅ' এটাও বনাই দিওঁ জেগাখিনি বঢ়িয়া জেগা হয় পূৰা প্ৰাকৃতিক সৌন্দৰ্যৰ মাজে মাজে ৰাস্তা আধা ৰাস্তা ভাল আধা ৰাস্তা একদম বেয়া মানে পূৰা ফুল অফ ৰোডিং আধা পকা হৈছে আৰু ওপৰত পানীৰ টেংকি বনাই আছে চাগে সেইদিনাখনে আহিছিলোঁ এবাৰ মই তো মানে টেংকিৰ কাৰণে এতিয়া ৰাস্তাটোও ভাল কৰি আছে অফরোডিং বাকি জায়গা খানি চাক রাস্তা তো বেয়া পাবারে কিন্তু সৌন্দর্য হাই হাই কি কম সৌন্দর্যর কথা যিমান হলেও ভাষা কম করে যাব রাস্তাখানি মজা জায়গা এই ট্ৰাক আহি এই ৰাস্তাবিলাকৰ অৱস্থা বেয়া হৈ গৈছে পূৰা ওপৰলৈকে ট্ৰাক যায় পানীৰ টেংকিটোৰ কামৰ কাৰণে তাৰ কাৰণে বস্তু চস্তু অনা নিয়া হৈ থাকে
ট্রাকে চলাব লাগে বল হ্যাঁ এখিনি ডেরি মিল্ক वाला কিচার এইটো দাইল কার হই গমাই বেশি সাগে ডেরি মিল্ক वाला কিচার এইটো তো ডেরি মিল্ক না কিবা বেলেগে হবো ফাইভ স্টার কিবা হবো ইলান কেমন আছো নি ডেরি মিল্ক তো কলা বারু ফাইভ স্টার তো অলপ এনকা দেয় না ফাইভ স্টার কিচারে হবো এইটো এইখিনি বহুত বেয়া আছিল ব্রয়লার মাংস পোৱা যায় তো পাই গেল আমাৰ ডেষ্টিনেশ্যন তো ইয়াৰে গাড়ীখন ৰখাই ভিউটো দেখাই আছো আপোনাক উহু ভিউ চাওক আপোনালোকে গাড়ীৰে দাদাখনে ইপিনে পেটিং চেটিং চলি আছে নেকি তো আহি পালোঁ জেগাটোত বৰ্তমান আছোঁ টিভি টাৱাৰৰ পিছপিনে আগৰ সেইটো চাইডে আছে টিভি টাৱাৰ আৰু এইটো চাইডে আহিছোঁ বাকী ভিউটোতো দেখাই আছোঁ ভাল কৰি তো আজি ইণ্টাৰভিউ দিয়া হয়নে তো হেল্ল' গাইজ কি খবৰ ক'লোৰে আশা কৰিছোঁ ক'লে ভালে আছে তো বহুত নম্বৰত এটা ভিডিঅ' বহুত মানে প্ৰায় ওৱান উইকমানৰ পিছত এটা ভিডিঅ' ষ্টাৰ্ট দিছোঁ আৰু মানে টাইমটো এনেকৈ পোৱাই নাযায় তথাপিতো আজি অলপ টাইম ওলাই কিনে ভিডিঅ' এটা বনাবলৈ আহিছোঁ তো জেগাখিনি আপোনালোক দেখাই আছোঁ ভাল কৰি তাৰে এটা চিনেমেটিক চাওক আপোনালোকে এনজয় কৰক চাওক চিনেমেটিক তো চিনেমেটিক শ্বটটো দেখা পালে আপোনালোকে কেনেকুৱা পালে এবাৰ কমেণ্ট বক্সত নিশ্চয় জনাব তো ইপিনে এটা পানী টিংকি বনাই আছে পানী টিংকি নাই কিবা ভালদৰে নাজানো তো পানী টিংকি হয় চাগে হ'ব লাগে পানী টিংকিয়ে তো বেলেগ হ'ব পাৰে একো নাজানো ভাল কৰি তো ইপিনে বনাই আছে তো ট্ৰাকবিলাক আহি থাকে তো আৰু ডাঙৰ ডাঙৰ মেচিন এইবিলাক আনি থাকে তো ৰাস্তাটো অলপ বেয়া হৈ গৈছে ভাল কৰিছে আগতকৈতো বহুত ভাল হৈছে জেগাখিনি তো ৰাস্তাটো আগতেতো বহুত বেয়া আছিল ফাৰ্ষ্টত বহুত আগতে আহিছিলোঁ তেতিয়া এইবিলাক গৈছিলোঁ একো নাছিল এতিয়া জেগাত আহিছোঁ যেতিয়া ভিডিঅ' এটা বনাই দিছোঁ গোটেই আধা গুৱাহাটীয়ে দেখা পায় ক'ব গ'লে এইপিনে গান্ধী মণ্ডপ আৰু এইপিনে এই গোটেইখিনিয়ে দেখা পায় আধা এইটো ছাইডৰ আপোনাৰ নৰ্থ গুৱাহাটীৰ নৰ্থ ছাইডত আপোনাৰ গোটেইখিনিয়ে দেখা পায় গুৱাহাটীৰ আধা ছাইডটো এইটো আপোনাৰ কমেণ্ট বক্সত নিশ্চয় জনাব চিনেমেটিকটো কেনেকুৱা পালে তো অলপ ফটো চটো উঠোঁ তাৰপিছত দেখাই আছোঁ বাকী জেগাখিনি চাই থাকক তো বেছি সময় নাথাকোঁ আৰু ইয়াতে ওলাই যাওঁ ইয়াৰ পৰা ডাইৰেক্ট ঘৰলৈকে আৰু কিবা কিবি কাম অলপ আছে তো চিনেমেটিক শ্বট দেখা পালে জেগাখিনি দেখা পালে আপোনালোকে আহি চাব এবাৰ আৰু জেগাখিনি বহুত ভাল জেগা জেগাখিনি পূৰা শান্তি আছে জেগাখিনিত বাকী অলপ অলপ ৰাস্তাত যাই কিনে ফটোটো উঠিম বাকী ফটোবিলাক ইনষ্টাগ্ৰামত পাই যাব আৰু ইনষ্টাগ্ৰামৰ আপডেটবিলাকৰ কাৰণে ইনষ্টাগ্ৰাম ফ'ল' কৰি ল'ব পাৰে ইয়াতে নামটো লিখা আহি আছে আৰু ডেছক্ৰিপশ্যন বক্সৰ লিংক আছে যাই কিনে এবাৰ চেক কৰি ল'ব তো ইয়াৰ পৰা ওলাওঁ আৰু লাহেকৈ আৰু ফটোটো উঠোঁ ক'ৰবাত যাই কিনে অলপ ওচৰতে তো বৈদ্য গৰম দিছে বাপৰে বৈদ্য গৰম আছে ভিউটো কিন্তু মজা আছে আপোনাৰ ভিউ ও আমাৰ জে এছ বি পাব হৈছে অ' চৰি জে চি বি জে এছ বি নহয় জে চি বি জে এছ বি আহিছে যাওক দাদা আপুনি যাওক গাড়ীখন লেতেৰা কৰিব লাগে এতিয়া চাৰ্ভিচিঙত দিবা টাইম নালাগিব মেচিন দি মাৰি দিব কিমান টাইম লাগিব গাড়ী চাৰ্ভিচিং সেইটো কৰি ধুবা দিম অকল ধুবা দিবা ইপিনে যাব দশম দশম অসম আৰক্ষী বাহিনীৰ
70 years later. Jadi doubling bawah tu alat taneh lagi sih ura. Kita doubling boleh sih ura kebal sih guna sih. Kita video start dia naslu baru. Hey, fokus lo. Kau tahu aja kari alat panas sih boleh ya. Kalau pun ragus tu ya, setelah pun ragus tu nanti video tu ahi boleh. Pun ragus tu nanti tak sih. Buat try ni boleh cukup sih. Kau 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 nak lebih. Jadi channel tu tentu nanti subscribe kau ni boleh. Atau nilai kau ni video boleh. Ya, video kau jalan boleh boleh. Apa nak kata lo? Traffic jam. Oh, kura, apne poskar banao re, kya isi? Kole kole kotha ba lage. To asu boy bonus gori biketa gorot tolot koto kale ho. 15 agost mane. Kalau besar lo pernah jadi balap puna, atau kalau satu kalau kaya balap itu lo balap. Eh, gudang tu sisi. Bodoh, nama mana dek? Gudang tu sisi. Terus kau apa balap? Eh, itu saya tukan kanan saya. Sini lagi, itu saya. Diskon pun na. Mana masih bos tu mana diskon lo balap bos apa? Alwan, asalbu. Balap foto kalung. Eh, itu. Foto kalau dulu ipinnya dukan foto kah? Sini ke mana? Nah, ikannya Tristo katanya suara. Eh, teh, ikannya lupa bareh. Gunas gurit, pikir tawar telot. Eh, ikan dokan. Tapi dah ada hal baru. Itu ada fuska, fuska. Fuska mantu kau hegel. Eh, fuska lah. Fuska lah kau hegel be. Eh, boleh gini kau itu jangan angkut. Nalgir. Kau dia hegel. तो आही पालो होंडा सर्विस सेंटर हुंदर पुरोत इतने मोबाइल लोगों ले मोबाइल तो संस करो Gari robusta, robusta rekanan. Boru kuna dina tuli, nu tuli, iya robusta rekan. Aro poloki darba asa gari kan. Jaga tu nama tu nukong. Next blog tu apnalga jaga tu nama gempa jema. Tu pura robusta asa gari. तो घरत आहिलु आहिलु माने गोय सुखरत एंकुर एतर बरमा हत घर रखिल पाखान थिसो तो भिडियो तो आर बेसी लंबा न करै याते खतम करू केन कपाल एकम बस निश्चय जानबो पेट बखाल लागसी तो एतु भिडियो आपन लगे साय आसे 14 तारिख आज 13 तारिख तो 15 तारिख राइड त जाम को जाम हेतु आपन लगे नेक्स्ट भिडियो कम पाइ जाबो बाकी ये तो वीडियो कहने को भल पाले कमेंट बॉक्स में निश्चय जनाबो और वीडियो तो भल पाले लाइक कमेंट शेयर एंड नतुन आइसे दि सब्सक्राइब करिबो ना पाहरिबो फर लागसी तो आजे गाने वीडियो तो इमानते करू नेक्स्ट वीडियो पम टिल देन बाय बाय।